Hey dosto, welcome to my second channel Dimpu's Blog. Today I have a very মানে বহুত বেছি স্পেশাল ভিডিও কারণ মই আইছো জতিন দা ক্লক কৰিবলৈ জতিন বৰা আমাৰ অসমীয়া ফিল্মৰ নয়ন মনিৰ ৰূপ মানে এতিয়া এইটো হৈছে জতিন দাৰ ঘৰ চাও বাৰু আছে নে নাই যদি আছে বাপ্পাও জতিন বৰাৰ ঘৰলৈ গৈ আছো মানে কি কম আৰু এটা আশা পূৰণ হ'ব দিয়ক আজি তো বলক না কি বলক আমি এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ জতিন দা ভিডিঅ'টো আৰম্ভ কৰাৰ কাৰণে আপোনাৰ ঘৰলৈতো যাব লাগিব না তো আপোনাৰ ঘৰৰ কাৰণে যাবলৈ আৰু লিফ্টত উঠিব লাগিব তো লিফ্টত উঠি লিফ্টত পাঁচজন গৈ আছোঁ পাঁচজন কিন্তু ন' টেনশ্যন চিটি বাছত উঠাৰ অভ্যাস আছে আমাৰ দহটাও যাব পাৰিম তো আহি পালোঁ দিয়ক জতিন দাৰ এপাৰ্টমেণ্ট এই ভিডিঅ'টোত না আপোনালোকে সকলো দেখা পাব যে জতিন দাই কোনখন মানে বিছনাত শুৱে কি ভাত খায় কি ভাত খাব আৰু বগা ভাতে খায় মানে ভাতৰ লগত কি খাই ভাল পায় সেইটোও ক'ব সকলো মানে আজি মানে একদম আমাৰ মৰমৰ জতিন দাৰ কি ক'ম আৰু কিন্তু তাৰ আগতে চেণ্ডেলযোৰ খুলি লওঁ নেকি মানে চেণ্ডেল খুলি যাব লাগিব ভিতৰত ফাইনেলি জতিন দাৰ ঘৰত চাওক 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 এতিয়া আমাক অলপমান ইয়াত ৰেষ্ট ল'ব দিছে ৰেষ্ট লোৱা হোৱাৰ পিছতে জতিন দা আহিব মানে ভাষা নাই ক'বলৈ কি এনেকুৱা লাগিছে পূৰা ধুনীয়াকৈ সজাই ৰাখিছে জতিন দাই ঘৰখন আৰু এয়া আছে পিতলৰ কিবা ধুনীয়াকৈ আমাক খাব দিলে ফল মূল কল কমলা গাজি আপেল আৰু এইটো হৈছে এইটো কি আৰু এইটো মেকুৰী নহয় কুকুৰ আৰু এইটো হৈছে আমাৰ জতিন দাৰ কুকুৰ ফাইনেলি জতিন দাক লগ পালোঁ কি বুলি ধন্যবাদ দিম আপোনাক ইমান ইমান ব্যস্ততাৰ মাজত টাইম দিলে আৰু মানে এটা কথা ভাল লাগিছে অন্তত তোমালোক তুমি আহিছা বাকী আহিছে তোমাৰ প্ৰগ্ৰেম মানে পৰ্টো অলপমান এইটো চাই দেখাচোন তোমাৰ প্ৰগ্ৰেমবিলাক মই চাই থাকোঁ মোৰ প্ৰগ্ৰেম জতিন দাই চাই এইটো মোৰ কাৰণে ইণ্টাৰেষ্টিং কথা আমাৰ মোৰ ল'ৰা অন্তত সিও এই তোমালোকৰ প্ৰগ্ৰেমবিলাক চাই খুব ভাল পায় আৰু ভাল লাগে এনেকুৱা প্ৰেজেণ্টেশ্যনটো খুব ডাঙৰ কথা তোমাৰ প্ৰেজেণ্টেশ্যনটো খুব ভাল খুব কনভিনচিং হয় আৰু চাই এনজয় কৰোঁ কিছুমান নজনা কথাও তুমি কোৱা সেইটো শিকিব মানে চাই বহুত কথাই মোৰ মাজতে আহি যে মাটিৰ খাজানালৈ কিবা এটা কৰিছিলা মানে কেনেকৈ চাব পাৰি চাব পাৰি সেইটো তুমি কৈ আছা মই চাইছোঁ এনেকৈ তাৰ পৰা মই মোৰ মাটি আছিল নগাঁও মই ঠিকে আছে নাই সেইটো কৰি চাওঁ কিন্তু ভাল লাগে এনেই মই আহিছোঁ এটা কথাই কওঁ যে মোৰ 11 অক্টোবৰত মোৰ এখন ফিল্ম ৰিলিজ হৈ আছে ৰত্নাকৰ অন্তত গানটো যথেষ্ট পপুলাৰ তুমি গম পাবা লাডাখত শ্বুটিং কৰিছে লাডাখত ফাৰ্ষ্ট টাইম শ্বুটিং কৰিছোঁ তাত কেনেকুৱা অৱস্থা তুমি লাডাখ যোৱা নাই যদি যাবা তাত যদি তুমি এনেকুৱা ধৰণৰ প্ৰগ্ৰেম কৰিব পাৰা মই ভাবোঁ তাত অক্সিজেন লেভেলটো ইমান কম চি লেভেলৰ পৰা 18,000 ফিট ওপৰত আমি গৈছোঁ ফটো এখন চাই আমি গুচি গ'লোঁ তাত গৈ পেলাই যেতিয়া আমি ফটো চাই পেলাই গৈ দেখিছোঁ যে আমি উশাহ ল'ব পৰা নাই অক্সিজেন লেভেলটো কম এটা সাহস কৰিছোঁ অসমীয়া চিনেমা এখনৰ এনেকুৱা ধৰণৰ কাম কৰিবৰ কাৰণে আৰু আহক ৰত্নাকৰ চাওক 11 অক্টোবৰ মই আকৌ কৈছোঁ হলত আহক অসমীয়া চিনেমা চাওক জতিন দাৰ বাবু বাবা ই লাজ কৰি থাকে কিন্তু মোৰ ভিডিঅ' তামাম চাই পেলাই আৰু কাৰ ভিডিঅ' চোৱা তেলচূড়া ভিডিঅ' চাই লাজ কৰি থাকে কিন্তু ইয়াক লৈ যাম আমাৰ ঘৰত আৰু এতিয়া কেমেৰা চেমেৰা ৰেডি কৰি থকা হৈছে কাৰণ জতিন দাই এটা সৰু ইণ্টাৰভিউ দিব আহি থকা ফিল্ম ৰত্নাকৰৰ বাবে আৰু সেই ইণ্টাৰভিউটো চাবলৈ পাব আপোনালোকে লিকু এছামিছ এণ্টাৰটেইনমেণ্ট নামৰ যিটো চেনেল আছে চেনেলটোৰ লিংক বাৰু এই ভিডিঅ'টো তলত ডিচক্ৰিপশ্যনত দিম এই ভিডিঅ'টো চোৱা হোৱাৰ পিছতে আপোনালোকে সেই চেনেলটো লৈ যাব ভিডিঅ'টো চাব চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু এতিয়া এই জতিন দাৰ বাবুটো মোৰ মানে দোষ হৈ গ'ল মোৰ বোলে ভিডিঅ' চাই মোক বোলে তামাম ভাল পায় আৰু এতিয়া আহি পুৰা খচত দেখুৱাব আৰু তাৰে বোলে কিবা বস্তু দেখুৱাব ইয়াত বহি দেউতাই কি কৰে এনেকৈ অলপ কিবা কিবি তাৰ লগত খেলিলোঁ তাক গোপ্ৰটো কেনেকৈ ইউজ কৰি শিকাই দিলোঁ বিশ্বাস হোৱা নাই সঁচাকৈ গীতৰ আছে এটা কি আছে এইটো গোপ্ৰ গোপ্ৰ 7 ব্লেকেই হয় এইটো ইউজ কৰি পাইছানে নাই ক'ৰবাত পাইছোঁ মই এটা কথা গীতো এজন ইউটিউবাৰে হয় ইউটিউবত চেনেল আছে কিন্তু সি লাজ কৰে চেনেলটোৰ নামেই নকয় মই বোলো কৈ দি ডিছক্ৰিপশ্যনখনৰ ওপৰত লিংক চিংক দি দিম ছাবস্ক্ৰাইবাৰ পাই যাবা আৰু নকয় বোলে লাজ কৰে কিয় লাজ কৰ বাৰু এটা কথা কোৱা ডাঙৰ হ'লে পাপা যেনেকুৱাকৈ এক্টৰ হ'ল তোমাৰ কি হ'ব ইচ্ছা আছে এক্টিং কৰিব ইচ্ছা আছে নাই মই ক্ৰিকেট খেলিব মন ৱাও ক্ৰিকেট সবচে ফেভাৰিট ক্ৰিকেটাৰ কোন কোহলি
না ধনী বাপরে কেতিয়াও ভবা নাছিলো যে যতীন দার লড়া গীতে মোৰ ইমান ভাল মানে বন্ধু হৈ পৰিব এতিয়া এই পুৰা গোপ্ৰ চপ্ৰ মই শিকাই আছো গোপ হয় আৰু এইটো হৈছে জুবিন দাৰ চৰি জুবিন দা আহিছে যতীন দাৰ ঘৰ আৰু যতীন দাৰ ইণ্টাৰভিউ হৈ আছে এতিয়া আমি জানিম যে ৰত্নাকৰৰ সকলোখিনি কলাব কৰিছে যিখিনি তাতে লাগি আছিলে এই লাডা আৰু এতিয়া বোলে গীতে যতীন দাৰ ঘৰটো দেখুৱাই দিব যে বেডৰুম চেডৰুম এইবিলাক বোলা বোলে এতিয়া বেডৰুম নাই এইটো ঘৰ আছে এইটো ইয়াত ইয়াত কোন থাকে ইয়াত আমাৰ এতিয়া যতীন দাৰ সেইটো ঘৰলৈ যাবলৈ হ'লে সৌ দৰ্জাখনেৰে যাব লাগিব কিন্তু যাওঁ কেনেকৈ কাৰণ যতীন দাই দি আছে ইণ্টাৰভিউ এই গীত আৰু মই তলেৰে যাওঁ নেকি কিবাকে এনেকৈ চুচুৰি চুচুৰি কিবাকে যাব লাগিব এতিয়া আমাৰ বাবুটোৱে দেখাব তুমি লগ নেকি বা লগ আহিছে এতিয়া আমাৰ বাবুটোৱে দেখাব যতীন দাৰ মানে একদম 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 নিজৰ ৰুমটো কুকুৰটোৰ কাৰণে এনেকুৱা চাওক না কুকুৰটো নাকামোৰে ন নাকামোৰ কামোৰে নেকি একো নকৰে একো নকৰে এইটো ডাইনিং এইটো ইয়াতে খায় সকলোতকৈ বেছি যতীন দাই কি খাই ভাল পায় মাছ মাছ বাপৰে মাছ মাছে লৈ আহিব লাগিছিল দৰিকণা মাছ এইটো পাকঘৰ এইটো এইটো পাকঘৰ বাপৰে কুকুৰটো এইটো পাকঘৰ আও এইটো বা এইটো তোমাৰ ৰুম তুমি কি ঘৰৰ ভিতৰতে ক্ৰিকেট খেলা নেকি ক্ৰিকেট বেটটো ঘৰৰ ভিতৰতে আছে ইয়াতে তাৰপিছত এইটো বা এইটো হৈছে বা ৰুম বা কিমান ডাঙৰ বা ক্লাছ নাইন আৰু যতীন দাৰ মানে ৱাইফ বাবুৰ মাকে বাকক আনিব গৈছে আনিব গৈছে নহয় জানো আনিব গৈছে আৰু যতীন দাৰ ঘৰ কোনটো এতিয়া ৰুম একো নাই লেতেৰা হ'লেও আৰু আপা আপি ল'ৰা ছোৱালী সকলোকে কৈছোঁ এইটো হৈছে যতীন দাৰ ৰুম ইয়াতে যতীন দাই হৈ আমাৰ মৰমৰ যতীন দা যিজন যতীন দাৰ অবিহনে ফিল্ম ইণ্ডাষ্ট্ৰী মানে অসমীয়া ফিল্ম ইণ্ডাষ্ট্ৰী পাই শূন্য সঁচাকৈ যতীন দাৰ ঘৰলৈ আহি এনেকুৱা লাগিছে যে কোনোবা আমাৰে কোনোবা আৰু মানে একদম যতীন দাৰ ল'ৰা হওক বা যতীন দাৰ ৱাইফ হওক ছোৱালী হওক সকলোবিলাকে ইমান ধুনীয়াকৈ ৰেছপঞ্চ দিছে বা একদম মানে এনেকুৱা কৰিছে যেন এই গাঁৱৰে ল'ৰা আৰু আহি যাবি ভাত চাত খাই যাবি সদায় আহি থাকিবি এনেকুৱা তাৰমানে ৱাও আৰু বহুত ৰিকুৱেষ্ট কৰাৰ পিছত যোনে যোনে বোলে ক'ব ইয়াৰ চেনেলটোৰ নাম কি কি নাম চেনেলটো দৃশান জোন দৃশান জোন তো যতীন দাৰ ল'ৰাৰ ইউটিউব চেনেল আছে যিটো যিটো চেনেলৰ নাম হ'ল দৃশান জোন যদি পাৰোঁ মই যদি বিচাৰি পাওঁ এই ভিডিঅ'টোৰ তলৰ ডিচক্ৰিপশ্যনত লিংকটো থাকিব দিয়ক চাব কি বা ভিডিঅ' বনায় এতিয়া বোলা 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 হৈছে এইটো এইটোৱে আৰু ইয়াতে ডাঙৰ ডাঙৰ আৰ্টিষ্টবিলাক আহি বহে কোনে কোনে বেছিকৈ আহে জুবিন দা আহে নে নাই জুবিন দা বেছিকৈ আহে জুবিন দা বেছিকৈ আহে আৰু পাপন পাপন দুইবাৰ অ' পাপন বেছিকৈ নাহে পাপন নাথাকে অসমত আৰু ক'ত আহিব জুবিন দা বেছিকৈ আহে এতিয়া এয়াই আৰু এইটোৱে আছিল যতীন দাৰ মৰমৰ ঘৰ আৰু যতীন দা এটা কথা এই মানে ৰত্নাকৰ ফিল্মখনত কিবা বাহুবলীৰ দৰে চাউণ্ড না কেনেকুৱা আছে নাই তাৰমানে কি হৈছে চাউণ্ড ডিজাইনাৰ যোন আমাৰ দেৱজিৎ চাংমানা অসমৰে হয় আৰু তেওঁ কৰিছে আৰু 5.1 চাউণ্ড হ'ব অন্ততঃ চাউণ্ড কোৱালিটিটো অন্ততঃ সেই পৰ্যায়ত হ'ব যে যিজন মানুহে বাহুবলীত কৰিছিল আমাৰ অসমৰ দেৱজিৎ চাংমা তেওঁ ৰত্নাকৰত কাম কৰিছে আৰু মই ভাবোঁ চাউণ্ড কোৱালিটিটো বেষ্ট অফ দ্য বেষ্ট মানুহজনক আমি ৰত্নাকৰত কাম কৰিছে নিশ্চয় সেইটো পৰ্যায়ৰ চাউণ্ডেই হ'ব তো চাউণ্ড কোৱালিটি বেষ্ট হ'ব আৰু আমিতো এটা গান পালোঁৱেই ৰাতি ৰাতি আৰু নেক্সট গান এটি কথা কোৱা না আহিব যিটো বাচ্চাৰ লগত গানটো আৰু সেইটো ৰিচেণ্টলি আমি ৰিলিজ কৰিম আৰু অডিঅ'টো অলৰেডি মানুহৰ মাজত পপুলাৰ হৈছে ভিডিঅ'টো আমি ৰিচেণ্টলি ৰিলিজ আৰু ট্ৰেইলাৰটো কেতিয়া আহিব ট্ৰেইলাৰটো 11 ছেপ্টেম্বৰ ট্ৰেইলাৰটো আহিব 11 ছেপ্টেম্বৰত ফিল্মখন আহিব 11 অক্টোবৰত তো চাওক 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 আপোনাৰ আপোনাৰ মৰমৰ ফিল্ম ইণ্ডাষ্ট্ৰীটো মানে আমাৰ অসমৰ ফিল্ম ইণ্ডাষ্ট্ৰীটো চিনেমা চাইয়ে উঠাব লাগিব চাওক আৰু এয়া হৈছে যতীন দাৰ ছোৱালী স্কুলত গৈছিল ক্লাছ 9ত পঢ়ে স্কুলৰ পৰা আহি পালে নামটো কি সুধিলো আওচোন কি নাম আস্থা আস্থা ক'ত কি পঢ়ি আছো তুমি মই ক্লাছ 9 তো আস্থা আছে আৰু আস্থা ডাঙৰ হ'লে কি হ'ব কি হ'বা পাপাৰ নিচা তো চাব পাৰিব আস্থাকো কিন্তু এতিয়া নহয় 2028-29 চনত আপোনালোকে আস্থাক চিনেমা চাব পাৰিব আৰু আমাৰে সৌভাগ্য যে আহি পালে যতীন দাৰ বৌ হেল্ল' বৌ ফিল্মখনৰ বিষয়ে কিবা অলপ আৰু নতুনকৈ আহি আছে আচলতে খুব এক্সাইটেড হৈ আছো চিনেমাখন 11 অক্টোবৰত ৰিলিজ হ'ব দুৰ্গা পূজাৰ ঠিক দুদিন পিছতে গতিকে শাৰদীয় বতৰতে আপোনালোকে ৰত্নাকৰ উপভোগ কৰিব পাৰিব আপোনাৰ মানে কিবা আপুনি মানে ফিল্মখনত কিবা আৰু মই গান এটা গাইছোঁ গলি মেলিলে
কুলা রঙে হুকুলা মনর মজতে মুর হাহি মারিলে আজি হঠাতে উসুপি থকা সময়ে মুর যদি ভালকৈ মানে গোটেই গানটো শুনিব ইচ্ছা কৰে এঘাৰ অক্টোবৰ চিনেমা হলত যাওক চাওক মজা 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 হয় হয় আপোনালোকে ঠিকেই শুনিছে এইবিলাক চকীতে জুবিন দা আহে পাপন দা আহে ইয়াতে বহে ইয়াতে চিন্তা কৰে ইয়াতে যতীন বৰাই মানে যতীন দাই ৰাতিপুৱাৰ চাহকাপ খায় আৰু আমাৰ লগত আছে বৰ্তমান এইজনো মহাপুৰুষ আৰু সৌখন হৈছে মোৰ বাইক যিখন বাইক মই তাত তলা চলা মাৰি থৈ আহিছোঁ তলা মাৰি বৰ নাযাব নাযাব ভিডিঅ'টো শেষ হৈছে আৰু অলপমান আছে মানে এইখিনিয়ে মেইন যে যিজন যিজন মানুহৰ কাৰণে মই ইয়ালৈ অহাৰ সৌভাগ্য পালোঁ লিকু মঙলদৈত ঘৰ লিকু এছামিজ এণ্টাৰটেইনমেণ্ট এটা চেনেল আছে যিটো চেনেলত আপোনালোকে বিশ্বাস নকৰিব কাৰ কাৰ ইণ্টাৰভিউ আছে কৰিছোঁ বাৰু ইণ্টাৰভিউ যতীন দা প্ৰস্তুতি বা অভিজিৎ দা তাৰপাছত নিশিতা গোস্বামী নিপন গোস্বামী ছাৰ সকলোৰে কৰা আছে গতিকে তো নিপন গোস্বামী ছাৰ প্ৰস্তুতি পৰাশৰ বাইদেউ তাৰপিছত অভিজিৎ ভট্টাচাৰ্য এনে যতীন দা ৰবি শৰ্মাৰ আহি আছে জুবিনৰ আহি আছে মানে অলপ গাম্ভীৰ্যপূৰ্ণ এইটো এটা অনুষ্ঠান হয় আপোনালোকে প্লিজ চেনেলটো চাওক আৰু ছাবস্ক্ৰাইব কৰক এতিয়া ই ৱাশ্ৰুম যাব ৱাশ্ৰুম যোৱালৈকে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি থাকক আৰু লগ পাই থাকিম আকৌ লগ পাই থাকিম ডেছক্ৰিপশ্যনত লিংকটো আছে হেপি জাৰ্ণি তুমি গেংটক ছিকিম ভালকৈ যাবা হেপি জাৰ্ণি আৰু তাকো হেপি জাৰ্ণিত হেপি ৱাশ্ৰুম জাৰ্ণি এতিয়া আৰু লাহেকৈ ঘৰত যাওঁ নলবাৰী কাৰণ যাব লাগে জলদি যতীন দাক এটা অনুৰোধ যে আমাৰ ঘৰত এদিন গ'লে হ'ল আৰু আপুনি বোলে মাছ খাই ভাল পায় এই ল'ৰাটোৱে কৈছে আমাৰ মানে পুৰা ঘৰত নলবাৰীখন মোৰ কাৰণে নতুন এক নহয় একেবাৰে দ্বিতীয় ঘৰ যিটো নলবাৰীৰ প্ৰত্যেকজন মানুহকে চিনি পাব মানে থিয়েটাৰ লগত জড়িত বহুত কেইজন তাত নলবাৰী ৰাস বুলি ক'লেতো আৰু ক'বই নালাগে কিন্তু এইবাৰ এটা মানে দুৰ্ভাগ্যৰ কথা ৰাসটো চাগে এইবাৰ নহ'ব বা হ'লেও অতি সৰুকৈ হ'ব মানে তাত এখন ফ্লাইঅভাৰ বনাই আছে এই মানে যিটো আপোনাৰ আপুনি ৰাস্তালৈ চালে চালে চাগে গম পায় ইয়াত বহুত ভিৰ হয় ট্ৰেইন গ'লে সেই ঠাইখিনিত ফ্লাইঅভাৰ এখন বনাই আছে তো যতীন দাক এইটো এটা ইনভিটেশ্যন দিলোঁ আৰু আমাৰ ঘৰত গ'লেই হ'ল মাছ খুৱাই দিম মাছ খুৱাই দিম যাম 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 ডেফিনেটলি যাম খালি এঘাৰ অক্টোবৰ ৰত্নাকৰ চাওক সেইটো মোৰ অনুৰোধ আৰু এঘাৰ অক্টোবৰ আপোনালোকে লিখি ৰাখক যি কৰে কৰক ৰত্নাকৰ চাব বাই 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 এইটো পিন্ধিলে তোমাক আৰ্মি যেন লগা হৈছে কাৰ্গিলত যাবা তো ঘৰৰ পৰা ওলালোঁ এতিয়া আমাৰ ঘৰত যাম মানে নলবাৰী যদি ভিডিঅ'টো ভাল লাগে সকলোৱে শ্বেয়াৰ কৰি